আজি আপোনালোকৰ মাজত 2012ত জেনেৰেল টেটৰ এলপি সেকশনত চাইল্ড ডেভেলপমেন্ট এণ্ড পেডাগজি বিষয়ৰ ওপৰত অহা কেইটামান প্ৰশ্ন আলোচনা কৰিম। সো ভিডিঅটো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাব। ছাৰ প্ৰথম প্ৰশ্নটো আছিল বিশেষ শিক্ষা তলৰ কোনটোৰ লগত জড়িত। অপচন এ প্ৰাপ্তবয়স্ক শিক্ষাৰ লগত, বি प्रतिभाशाली शिक्षा शिशुर शिक्षार लगत, सी व्यतिक्रमी शिशुर शिक्षार लगत, डी शिक्षक प्रशिक्षणर लगत। यार शब्द अपशन तो हम ए विशेष शिक्षा तो व्यतिक्रमी शिशुर शिक्षार लगत जड़ित, सी नम्बर अपशन तो शुद्ध हम। तार पिछर दो नम्बर तो कि प्रकल्प पद्धति तो आगबड़ाइल, ए रूसे, बी किलपैट्रिके, सी प्लेटोए, डी हार्वार्डे। सो प्रकल्पी पद्धति तो आगबड़ाइल किलपैट्रिके, बी नम्बर तो शुद्ध हम। तार पिछर तीन नम्बर प्रश्न चाव शिशुकेंद्रिक शिक्षादान हल एने एक पद्धति जत। सो चाइल्ड सेंट्रिक जी इडुकेशन इतना छात्र छात्री सको समयते सक्रिय सृष्टिशील, बी पुथिगत विद्यात बेसि गुरुत्व दिया, सी शिक्षण प्रक्रियार मूल व्यक्ति होइसे शिक्षक, डी छात्र छात्री निष्क्रिय श्रोता। तो चाइल्ड सेंट्रिक जी शिक्षादान हेतु कि छात्र छात्री सको समयते सक्रिय सृष्टिशील, ए नम्बर अपशन तो शुद्ध। तार पिछत चार नम्बर तो चाव श्रेणीकतार शिक्षण फलप्रसू কৰিবলৈ তলৰ কোনটো আটাইতকৈ প্ৰয়োজনীয়। सो শ্ৰেণীকতাৰ শিক্ষণ ফলপ্ৰসূ কৰিবলৈ ए পাঠ পৰিকল্পনা প্ৰস্তুতকৰণ, বি শিক্ষকৰ ব্যক্তিত্ব, सी উপযুক্ত শিক্ষণ প্ৰযুক্তিৰ প্ৰয়োগ, डी ছাত্ৰ ছাত্ৰীক অধ্যয়ন সামগ্ৰীৰ যোগান। ছাৰ শুদ্ধ উত্তৰটো কি হ'ব যে পাঠ পৰিকল্পনা প্ৰস্তুতকৰণ। শ্ৰেণীকতা শিক্ষণ ফলপ্ৰসূ কৰিবলৈ পাঠ পৰিকল্পনা প্ৰস্তুত কৰাটো কি হ'ব আটাইতকৈ প্ৰয়োজনীয়, সেই নম্বৰটো শুদ্ধ। তাৰপিছৰ ৫ নম্বৰটো চাওক শিক্ষণ তত্ত্বত প্ৰাকৃতিক প্ৰতিক্ৰিয়া জনা যায়, অনুবন্ধিত উদ্দীপক, অনুবন্ধিত প্ৰতিক্ৰিয়া, অনুবন্ধনহীন উদ্দীপক, ডি অনুবন্ধনহীন প্ৰতিক্ৰিয়া। सो यार शुद्ध अपशन तो हम कि शिक्षण तत्व प्राकृतिक प्रतिक्रिया कि जाना जाए अनुबंधनहीन प्रतिक्रिया जाए, डी नम्बर अपशन शुद्ध। तार पिछत 6 नम्बर तो चाव आइभान पेब्लवे अनुबंधनर कोनटो तथ्य आगबड़ाइल, परम्परागत बा मौलिक अनुबंधन तथ्य, बी व्यवहारिक बा कार्यात्मक अनुबंधन तथ्य, सी अनुबंधन तथ्य ऊपर एटाओ नहय। सो यार शुद्ध तत्व कि हम जो आइभान पेब्लवे परम्परागत मौलिक अनुबंधन तथ्य तथ्य आगबड़ाइल, ए नम्बर अपशन तो शुद्ध हम। तार पिछत 7 नम्बर प्रश्न तो गेस्टाल शब्दटर अर्थ होइसे आर्हि, बी आकार, सी आकृति बा अवयव, डी ऊपर आटाइकेटा। गेस्टाल शब्दर अर्थ ए ऊपर आटाइकेटा। सो डी नम्बर अपशन तो कि हम शुद्ध हम। तार पिछर 8 नम्बर चाव तलर कोनटक संयोगवाद बुझाय, उद्दीपक प्रतिक्रिया तथ्य, प्रतिक्रिया उद्दीपक तथ्य, सामग्रिकतावादी तथ्य, अनुबंधन तथ्य। सो यार शुद्ध अपशन तो कि उद्दीपक प्रतिक्रिया तथ्यटक संयोगवाद बुझाय, सो ए नम्बर अपशन तो शुद्ध हम। तार पिछर 9 नम्बर तो शिक्षण धनात्मक स्थानान्तरकरण संघटित হয়, ए एक धৰণৰ কামৰ ক্ষেত্ৰত, বি বিপৰীত ধৰণৰ কামৰ ক্ষেত্ৰত, সি এটা ভাষিক আৰু এটা দৈহিক কামৰ ক্ষেত্ৰত, ওপৰৰ এটাও নহয়। সো শিক্ষণৰ ধনাত্মক স্থানান্তৰকৰণ সংঘটিত হয় এক ধৰণৰ কামৰ ক্ষেত্ৰত, এই নম্বৰ অপচনটো শুদ্ধ হ'ব। তাৰ পিছৰ 10 নম্বৰ আছে শিক্ষাদানৰ বিশেষ উদ্দেশ্যবৰ লিখাটো কোন পৰ্যায়ৰ কাৰ্য। অপশন এ শিক্ষাদানৰ আগৰ পৰ্যায়ৰ, শিক্ষাদান পৰ্যায়ৰ, তাৰপিছত শিক্ষাদানৰ পিছৰ পৰ্যায়, ওপৰৰ এটাও নহয়। সো শিক্ষাদানৰ বিশেষ উদ্দেশ্যবৰ লিখাটো এই শিক্ষাদানৰ আগৰ পৰ্যায়ৰ কাৰ্য, এই নম্বৰ অপচনটো কি হ'ব শুদ্ধ হ'ব। तारपिछर आटा प्रश्न चाओक शिशु मनोविज्ञानर ज्ञान प्राथमिक विद्यालयर शिक्षकসকলৰ বাবে দৰকাৰী। শিশু মনোবিজ্ঞানৰ জ্ঞান प्राथमिक विद्यालय शिक्षकता কৰা শিক্ষকসকলৰ কাৰণে দৰকাৰী কাৰণ অপশন এ ই শিশুক নিয়মানুৱৰ্তী কৰি তোলাত সহায় কৰে, বি শিশুৰ পৰীক্ষাৰ ফলাফল উন্নত কৰিব পৰা যায়, সি এটি শিশুক অভিৰুচিত কৰাত সহায় কৰে, ডি ই শিক্ষকক শিশুৰ আচৰণ বুজি পোৱাত সহায় কৰে। ছ এই শিশু মনোবিজ্ঞানৰ জ্ঞান প্ৰাথমিক শিক্ষকসকলৰ থকা দৰকাৰ কিহৰ কাৰণে এই জ্ঞানে কি কৰে শিক্ষকক শিশুৰ আচৰণ বুজি পোৱাত সহায় কৰে। সো ডি নম্বৰ অপশনটো কি হ'ব উত্তৰ হ'ব। তাৰপিছত 12 নম্বৰটো চাওক তলৰ কোনটো শিক্ষণৰ দৃশ্য শ্ৰাব্য আহিলা অডিও ভিজুৱেল তা মানে ৰেডিঅ'টো অনলি কি শ্ৰাব্য হয়, এই দূৰদৰ্শনটো কি হ'ব দৃশ্য শ্ৰাব্য অডিও ভিজুৱেল দুটা বুজায়। সো বি নম্বৰ অপশনটো কি হ'ব শুদ্ধ হ'ব। তাৰপিছত 13 নম্বৰটো চাওক ফৰ্মেটিভ ইভালুৱেশ্যনে বুজায় পাঠদান শেষ হোৱাৰ পাছত শিক্ষাৰ্থীৰ কৃতিত্বৰ সামগ্ৰিক মূল্যায়ন, বি পূৰ্বে নিৰ্ধাৰিত উদ্দেশ্যসমূহৰ ফলাফল অভিক্ষাৰ দ্বাৰা নিৰ্ধাৰণ, সি ছাত্ৰ ছাত্ৰীৰ অগ্ৰগতি নিৰ্দিষ্ট সময়ৰ অন্তৰালত মূল্যায়ন কৰা, ডি ওপৰৰ আটাইকেইটা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি যে ফৰ্মেটিভ ইভালুৱেশ্যনে কি কৰে ছাত্ৰ ছাত্ৰীৰ অগ্ৰগতি নিৰ্দিষ্ট সময়ৰ অন্তৰালত কি কৰা মূল্যায়ন কৰা সেইটো বুজাব। সো চি নম্বৰ অপশ্যনটো শুদ্ধ হ'ব। তাৰপিছত 40 নম্বৰটো চাওক TLMৰ সম্পূৰ্ণ ৰূপ হৈছে টিচিং লাৰ্ণিং মেচিনছ, বি টিচিং লাৰ্ণাৰ মেটেৰিয়েলছ, সি টিচিং লাৰ্ণিং মেটেৰিয়েলছ, ডি টিচাৰ লাৰ্ণাৰ মিডিয়াম। সো TLMৰ সম্পূৰ্ণ অৰ্থটো হৈছে কি যে টিচিং লাৰ্ণিং মেটেৰিয়েল, সি নম্বৰ অপশ্যনটো কি হ'ব শুদ্ধ হ'ব। তাৰপিছৰ 50 নম্বৰটো চাওক ৰিমিডিয়েল টিচিংৰ উদ্দেশ্য হ'ল শিকন ব্যৱধান নোহোৱা কৰা, নতুন ধাৰণা অৱতাৰণা কৰা, প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুত কৰা, উচ্চ শ্ৰেণীলৈ উত্তীৰ্ণ কৰা। সো ৰিমিডিয়েল টিচিং কেতিয়া দিয়া হয় এটা শ্ৰেণীত যেতিয়া আমাৰ কি কৰা হয় অগ্ৰগতি মূল্যায়ন কৰা হ'ব তেতিয়া যদি যিবিলাকৰ কি থাকে পিছপৰা থাকে সেইটো কি কয় ৰিমিডিয়েল টিচিং দিয়া হয়। সো শিকন ব্যৱধান নোহোৱা কৰা সেই শিকন ব্যৱধান নোহোৱা কৰাৰ কাৰণে কি কৰা হয় ৰিমিডিয়েল টিচিং দিয়া হয়। সো চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি আজিলৈ এইখিনি প্ৰশ্ন আছিল। আমাৰ নেক্সট ভিডিঅ'ত বাকী থকা প্ৰশ্নসমূহ আলোচনা কৰা হ'ব। সো ভিডিঅ'টো কেনে লাগিলে কমেণ্ট বক্সত জনাব আৰু মোৰ টেটৰ অইন বিষয়ৰ ভিডিঅ'সমূহ চাবলৈ এইটো ভিডিঅ' ডিছক্ৰিপশ্যনৰ লিংক দিয়া আছে তাতে গৈ ক্লিক কৰিলে চাবলৈ পাব। সো প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল, লগত থকা বেল আইকনটো অল কৰি দিব যাতে মোৰ আহি থকা নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ অনায়াসে পাব পাৰে।